हरी अप। नमस्कार, मैं गगन आरु आपन मैं गगन आरु आपनले सासे गगन लाइफन आपनलको एता धुनिया भिडियो दिम मार्शल आर्टर टिप्स दिम पांच पांच तो आमी एनके आमी मारिबो लगे जेतु पांच आमी मारिबो लहेते आइबो तमो दियासे आज आमी पांच तो केनके मुभ करि मारिबो लगे हे भिडियो तो आपनले स्टेप बाय स्टेप देखाम। बहुते आमा कय थके गर्ल्स सेल डिफेंसर टिप्स किता दिबो लगे बुली आज आमी ए भिडियो तो आपनल गर्ल्स से केनके पांच करिबो लहे तो देखाम साइ थाको भिडियो तो आहक तिते आरंभ होइसे ना আমি আপনারা পাঁচ তো কেনে মুভ করে মারিব লাগে টিপ করে মারিব লাগে তো ইয়া ভিডিও দেখো আছো সাবো তো আমি রাইট লেগ টু ব্যাক করিছো এই হাত আমি ডিফেন্সর রাখিছো রাখার পিছত আমি পাঁচ তো আলতে মুভ করিম পরে তো ইয়া দিলো ইয়া দিয়ার পিছত আমি নেক্সট ডিফেন্স করি পাঁচ করি এই হাত তো এত দিব এটা এনেকা দিব ডিফেন্স পাঁচ এগেইন ডিফেন্স পাঁচ ডিফেন্স পাঁচ ওকে এতে আমি করি দেখাম। আমাক এই ভিডিওটো গার্লস ডিফেন্সৰ কাৰণে কৈছিলে আসামিস কপিল নামৰ এটা চেনেলে ৰিকুৱেষ্ট কৰিছিলে হেতু কাৰণে আমি তেওঁলোকৰ ৰিকুৱেষ্টৰ কাৰণে আমি ভিডিওটো বনাই দিছো। তেনেকে দিয়া তেনেকে থাকিব তো ডিফেন্স থাকিব ঘড়িটো ফর্টি ফাইভ ডিগ্রি এংগল আমি ফর্টি ফাইভ ডিগ্রি আমি ফর্টি ফাইভ ডিগ্রি এংগল থিয় হব লাগিব থিয় হয়ে এটা এনেকে যাব লাগিব এনেকে থাকিব। বন্ধুসকল এইখিনিতে মই আপনার জানাও মই পেনশাক শিলাত আর কুংফুর লগত জড়িত হয় শিকাও ওয়ান টু থ্রি বন্ধুসকল বেশিকে পাঁচটো মাৰি থাকিলে কি আমাৰ হাতবিলাক খুব টান হয় আমি একেখিনিকে যদি বেছিকে মাৰি থাকোঁ আমাৰ হাতবিলাক খুব টান হ'ব আৰু পাঁচৰ আমি গুটিটো কিমান স্পীডত মাৰিব লাগে সেই বস্তুটো ইয়াত বুজি পাম। আমাক আসামিজ চেনেলটোৰ নামটো চেনেলটো আমাক ৰিকুৱেষ্ট কৰিছিলে তেওঁলোকৰ অনুৰোধতো আমি ভিডিঅ'টো দিছোঁ চাব আৰু আমি এইখিনিতে আৰু এটা কওঁ পাহি চেনেলে এটা চেলেঞ্জ দিছে অহাকালি আমি চেলেঞ্জটো দেখুৱাম চাই থাকিব আমাৰ আমি হাতেনে ব্লক ল'লোঁ যিমান পাঞ্চ কৰি এতিয়া হাতটো আমি যিমান টানকৈ ব্লক ৰাখিম আমাৰ হাতবিলাক যিমান টান হৈ গৈ থাকিব এইটো চাব আমি মাৰিম প্ৰেচাৰ ওৱান টু থ্ৰী ফ'ৰ পাঁচটো আমি মাৰোঁতে আমি পাঁচটো যেতিয়া আমি মাৰিম পাঁচটো যেতিয়া মাৰিম ইয়াৰ পৰা আমি জোৰ দিব লাগিব এতিয়া এইটো কমপ্লিট জোৰ দিবলগীয়া গোটেই জোৰটো গোটেই গাৰ জোৰটো এটা পাঞ্চত দিবলৈ আমি ট্ৰাই কৰি থকা হয় আৰু সেইটো কাৰণে এনি টাইম একেটা পাঞ্চকে একে ষ্টাইলতে বহুতবাৰ মাৰা হয় ডেইলি আৰু আপোনালোকে কৰি চাব ডেইলি পাৰিলে মিনিমাম টুৱেণ্টি টাইমছ কৰিবলৈ চেষ্টা কৰিব আৰু আমি আপোনালোক ইজি টাইপত শিকাবলৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আমাৰ ভিডিঅ'বোৰ আপোনালোকে চাই কিবা এটা কৰিব পাৰিলে আমাৰ ভাল লাগিব শেষত ভিডিঅ'টো কেনেকৈ আছে কমেণ্ট কৰিব লাষ্ট বাৰৰ পৰা আমি কৰি দেখুৱাইছোঁ ওকে আৰু শেষত আমি আপোনালোকক পৰিচয় কৰাই দিম মোৰ লগত আছে কিন্তু হাজৰিকা নেশ্যনেল তিনিবাৰকৈ গ'ল্ড মেডেলিষ্ট ইম্পি ডেকা ইম্পি ডেকা আছে নেশ্যনেল তিনিবাৰকৈ গ'ল্ড মেডেল আছে লগত কি নাম আছিলে প্ৰেৰণা হাজৰিকা নেশ্যনেল গ'ল্ড মেডেলিষ্ট টু থাউজেণ্ডত আছিলে আৰু আছে ৰীমা লামা নৰ্থ ইষ্ট ওলাচামত তাই গ'ল্ড মেডেলিষ্ট লগতে নেশ্যনেল প্লেয়াৰ হয়। চ' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো নিশ্চয় ভাল লাগিছে আৰু গগন লাইফ ওৱান চাই থাকক আৰু নিউ ভিউয়াৰসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো ক্লিক কৰি ওপৰত অলত ক্লিক কৰিব যাতে আমি আপলোড কৰি থকা মাৰ্চিয়েল আৰ্টছৰ টিপছসমূহ পাই থাকোঁ। টিল দেন